অহা সপ্তাহত অসমলৈ আহিব হাই প্রোফাইল রাজনৈতিক নেতা সুব্রমণিয়াম স্বামী। অবশ্যে এইবার কোনো রাজনৈতিক বিষয়ে নহয়। সুব্রমণিয়াম স্বামী এক মানহানি গোচর সন্দর্ভত আহিব আদালতলৈ। 2015 বর্ষত কাজিরঙা বিশ্ববিদ্যালয়ৰ এক অনুষ্ঠানত ইসলামৰ উপাসনাস্থলীক লৈ মন্তব্য কৰিছিল স্বামীয়ে। বিজেপিৰ বিতর্কিত নেতাগৰাকীৰ এই মন্তব্য সন্দৰ্ভত শিলচৰৰ আদালতত ৰুজু হৈছিল এক মানহানিৰ গোচৰ। 2015 চনৰ মাৰ্চ মাহত কাজিৰঙা বিশ্ববিদ্যালয়ৰ এখন সেমিনাৰত বিজেপি নেতা সুব্রমণিয়াম স্বামীয়ে কিছুমান বক্তব্য কৰিছিলে। ধৰ্মৰ উপাসনাস্থলী স্থানান্তৰ কৰা সন্দৰ্ভত এক বক্তব্য ৰাখিছিলে আৰু সেই বক্তব্যৰ জৰিয়তে মানহানি হোৱা বুলি এজন ব্যক্তিয়ে কাছাৰত এটা গোচৰ তুলিছিলে ডিফেমেশ্যনৰ। এই গোচৰটোত ইতিমধ্যে পূৰ্বে উচ্চ ন্যায়ালয়ত যুক্তি প্ৰদৰ্শন কৰিছিল সুব্রমণিয়াম স্বামীয়ে। বৃহস্পতিবাৰে উচ্চ ন্যায়ালয়ত এই গোচৰটোৰ শুনানি হয় যদিও 22 মে'ত পুনৰ শুনানিৰ দিন ধাৰ্য আদালতৰ। সেই সময়ত সুব্রমণিয়াম স্বামী ডাঙৰীয়াই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰতি সন্মান জনাই নিজে উপস্থিত থাকি যুক্তি প্ৰদৰ্শন কৰিছিল। তেওঁক আমি সহযোগিতা আগবঢ়াইছিলোঁ। অহা তাৰিখত পূৰ্ণাংগ শুনানিৰ দিনা স্বামী ডাঙৰীয়া নিজে যুক্তি প্ৰদৰ্শন কৰিবৰ বাবে গুৱাহাটীত উপস্থিত হোৱাৰ, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মজিয়াত যুক্তি প্ৰদৰ্শন কৰিবৰ বাবে গুৱাহাটীত উপস্থিত হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। বিদ্যুৎ আনিলি সঞ্জয়ৰ সহযোগত নীলকমল কলিতা, প্ৰাগ নিউজ।